ছহবছৰীয়া আহোম শাসনকালৰ গৌৰৱোজ্জ্বল এই মৈদামে লাভ কৰিলে বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ মৰ্যাদা। ইউনেস্কোৰ দ্বাৰা এই বিৰল স্বীকৃতি লাভ কৰাৰ পিছত এতিয়া ৰাজ্যত আৰম্ভ কৃতিত্ব লোৱাৰ ৰাজনীতি। কৃতিত্ব লোৱাৰ ৰাজনীতি আৰম্ভ কৰিলে গৌৰৱ গগৈ। চৰাইদেউ মৈদামৰ ক্ষেত্ৰত আমাৰ কংগ্ৰেছ চৰকাৰ যেতিয়া 2013 চনত আমি এই গোটেই কামখিনি আমাৰ দিনত আৰম্ভ হ'ল। আৰ্কিঅলজিকেল ছাৰ্ভে অফ ইণ্ডিয়ালৈ আমি চিঠি প্ৰেৰণ কৰিলোঁ, নিৰ্মাণৰ কাম কৰিব লাগে সেইখিনি আমি কৰিলোঁ, ৰিপৰ্টবোৰ আমি বনালোঁ। শনিবাৰে তিতাবৰত এইদৰে কংগ্ৰেছী সাংসদ গৌৰৱ গগৈ মন্তব্য কৰাৰ পিছতে নিশা গৰজি উঠিল বিজেপিৰ বিধায়ক চক্ৰধৰ গগৈ। মই কাহানিও ভবা নাছিলোঁ যে গৌৰৱ গগৈ ডাঙৰীয়া ইমান এগৰাকী মানে পাতলীয়া, একেবাৰে ডেপথ নথকা চিন্তাৰ এগৰাকী ব্যক্তি বুলি মই তেখেতক ভবা নাছিলোঁ। মৈদাম ক্ষেত্ৰখনক বিশ্ব ঐতিহ্য হিচাপে স্বীকৃতি দিয়াৰ ক্ষেত্ৰত ইয়াত দলীয় ৰাজনীতিটোৰ কথা ক'ৰ পৰা আনিলে মই এইটো ধৰিব নোৱাৰিলোঁ। আমি কৈছোঁ যে ভাৰত চৰকাৰৰ নেতৃত্বত হৈছে, অসম চৰকাৰৰ নেতৃত্বত হৈছে, ইয়াত কোনোবা দলে কৃতিত্ব ল'ব লগা একো নাই, ইয়াত কংগ্ৰেছ দলে কৃতিত্ব ল'ব লগা কি আছে? ইয়াৰ পিছত দেওবাৰে গৌৰৱ গগৈ কৃতিত্ব লোৱাৰ ৰাজনীতিক কঠোৰ ভাষাৰে সমালোচনা কৰিলে বিধানসভাৰ উপাধ্যক্ষ ডক্টৰ নুমল মমিনে। ডক্টৰ মমিনৰ দাবী গৌৰৱ গগৈৰ মন্তব্য বালক সুলভ, যোৰহাটত জয়ী হৈ বেছি উৎসাহী হৈছে গৌৰৱ। কিন্তু এনেধৰণৰ টুলুঙা মন্তব্যবিলাক দিলে ৰাইজে তেওঁ যিটো ইণ্টেলেকচুৱেল, তেওঁ যিটো বুদ্ধিজীৱীৰ যিটো হাৰিৰ পৰা তলত নামি আহিব, তেওঁ খুব সতৰ্কতাৰে এইবিলাক কথা কোৱাটো উচিত। একদম চাইল্ডিষ্ট বিহেভিয়াৰ, বালক সুলভ মন্তব্য তেওঁ দিছে। উপাধ্যক্ষ ডক্টৰ নমল মমিনীয়ে লগতে গৌৰৱক ক'লে গৌৰৱ এতিয়াও পৰিপক্ক হোৱা নাই। নহয়, এতিয়া গৌৰৱ গগৈ বয়স কম হৈ আছে আৰু অকণমান বয়স হ'লে তেওঁ মেচিয়ৰ হ'ব। এতিয়া মই ভাবোঁ তেওঁ মেচিয়ৰিটি গেইন কৰা নাই। যোৰহাট লোকসভা যিটো ছিট, সেইটো জিকাৰ পিছত তেওঁ যিটো সফলতাৰ খুব এটা বেছি তেওঁ ক'ব নোৱাৰা হৈ আছে, বিভোৰ হৈ আছে। গতিকে তেওঁ গ্ৰাউণ্ড ৰিয়েলিটিত আহিব লাগে। শাসকীয় বিজেপিৰ এই আক্ৰমণৰ মাজতে দেওবাৰে মৈদাম ক্ষেত্ৰত উপস্থিত হৈ পুনৰ গৌৰৱ গগৈয়ে ক'লে কংগ্ৰেছে আৰম্ভ কৰা কামৰ নাম লোৱা নাই মুখ্যমন্ত্ৰীয়ে, মৈদামৰ ক্ষেত্ৰত কেৱল নিজৰ নামহে লৈছে মুখ্যমন্ত্ৰীয়ে। কিন্তু এনেকুৱা অপপ্ৰচাৰ হ'ব নালাগে যে এটা বিশেষ চৰকাৰ বা এটা বিশেষ ৰাজনৈতিক দলে গোটেই দায়িত্বটো লৈছে। ইয়াত মই ভাবোঁ ৰাজনীতি কৰাটো উচিত নহয়। গৌৰৱ গগৈৰ এই মন্তব্য কঠোৰ ভাষাৰে সমালোচনা কৰিলে বিজেপিৰ বিধায়ক দিগন্ত কলিতাই। এইটোতো আৰু কংগ্ৰেছৰ দিনত হোৱা নাই। 15 বছৰ কংগ্ৰেছে শাসন কৰিলে, কোনে প্ৰতিনিধিত্ব কৰিছিল আপোনালোকেও জানে। যিজন ব্যক্তি আজি এনেকুৱা ধৰণৰ কথা ক'বলৈ গৈছে, তেওঁলোকৰ কেন্দ্ৰত আছিল 10 বছৰ শাসন, ৰাজ্যত আছিল 3টা টাৰ্ম শাসন। কিয় এই কৃতিত্বটো ল'ব নোৱাৰিলে? সেইজন সেই সময়ত মনমোহন সিংটো ইয়াৰ পৰাই প্ৰতিনিধিত্ব কৰিছিল। গৌৰৱ গগৈৰ এই কৃতিত্বৰ ৰাজনীতিৰ বিৰুদ্ধে সৰব হৈ উঠিল মন্ত্ৰী যোগেন মহন। কংগ্ৰেছ চৰকাৰ দিনত কোনো প্ৰপজেলেই দিয়া নাছিল, আনকি চৰাইদেউ মৈদামথলীটোৰ কৌ জোন বাফাৰ জোন ডিমাৰ্কেশ্যনে হোৱা নাছিলে চৰকাৰ দিনত। বিজেপি চৰকাৰ অহাৰ পাছত আমি নিজেই গভৰ্ণমেণ্টৰ ছাৰ্ভিয়া টীম আনি, ষ্টেট ছাৰ্ভিয়া টীম আনি ডিমাৰ্কেশ্যন কৰি নটিফিকেশ্যন কৰা হৈছে। তাৰপিছতে এইবিলাক প্ৰপজেলৰ কাৰণে দচিয়াৰ কাম আৰম্ভ হৈছে। বিশ্ব ঐতিহ্য ক্ষেত্ৰ চৰাইদেউ মৈদামক লৈ ৰাজনীতি আৰম্ভ কৰাত মন্ত্ৰী পীযুষ হাজৰিকাও সৰব হৈ উঠিল। মন্ত্ৰী পীযুষে ক'লে ইয়াৰ কৃতিত্ব লোৱাৰ সময় নহয়, ইয়াৰ আনন্দৰ সময়। কাৰ বাবে মৈদাম বিশ্ব ঐতিহ্য ক্ষেত্ৰ হ'ল ৰাইজে দেখিছে। মানুহেতো দেখিয়ে আছে, মানুহে দেখিয়ে আছে কোনে কৰিছে কোনে নাই কৰা। গতিকে অযথা ৰাজনৈতিক বিতৰ্ক সৃষ্টি কৰি আমাৰ যিটো আনন্দৰ মুহূৰ্ত, সেই মুহূৰ্তটোক নষ্ট কৰিব নালাগে। মুঠতে মৈদাম কাৰ বাবে বিশ্ব ঐতিহ্য ক্ষেত্ৰত পৰিগণিত হ'ল, সেই লৈ গৌৰৱ গগৈ আৰম্ভ কৰাত এতিয়া সৰব হৈ পৰিছে ৰাজ্যৰ ৰাজনীতি। ব্যুৰো ৰিপৰ্ট, নিউজ18।
News18 অসম নর্থ ইষ্ট।